বহুদিনৰ বিৰতিৰ পিছত মই পুনৰ আপোনালোকৰ আগলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টোত মই আটাৰে কেইটামান পিঠাৰ বনোৱাৰ ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আটাৰে নিমখীয়া পিঠা বনাবৰ কাৰণে মই আটা লৈছোঁ। ইয়াত মই চাহ চামুচখনেৰে 8 চামুচ আটা লৈছোঁ। এয়া অলপ পানী লৈছোঁ, ঠাণ্ডা পানী মই। এয়া মই গাখীৰ লৈছোঁ। এয়া মই নিমখ লৈছোঁ। আৰু এয়া মই বেকিং পাউডাৰ লৈছোঁ আধা চামুচৰ জোখত। এতিয়া প্ৰথমতে মই আটাত নিমখ দিম। নিমখ মই আধা চামুচৰ জোখত দিম। এয়া তাৰপিছত ইয়াত মই এই আধা চামুচৰ বেকিং পাউডাৰ লৈছিলোঁ। এই বেকিং পাউডাৰখিনি ইয়াত দিম। এতিয়া মই ইয়াত অকণমান পানী দি দিম। আৰু অকণমান খুব ভালদৰে এইদৰে মই লৰাই ল'ম। পানীৰে এইদৰে অকণমান মই মিক্স কৰি লোৱাৰ পিছত ইয়াত মই গাখীৰ দিম। মই পানীতকৈ গাখীৰৰ পৰিমাণটো অকণমান বেছিকৈ দিম। আৰু খুব ভালদৰে মই এইদৰে মিক্স কৰি ল'ম। এইদৰে খুব ভালদৰে লৰাই মই পিঠা বনাবৰ জোখত এটা ঘোল তৈয়াৰ কৰি ল'ম। আৰু অকণমান মই ইয়াত দি দিছোঁ। মই আধা কাপমান ইয়াত গাখীৰ ব্যৱহাৰ কৰিছোঁ। এইদৰে মই খুব ভালদৰে লৰাই ল'ম। এইদৰে মই লৰাই এটা খুব মিহি টাইপৰ ঘোল তৈয়াৰ কৰি ল'ম। আপোনালোকে পানী আৰু গাখীৰ পৰিমাণটো সমানকৈও ব্যৱহাৰ কৰিব পাৰে, বা পানী অকণ বেছিকৈ দি গাখীৰ অকণমান কম পৰিমাণেও ব্যৱহাৰ কৰিব পাৰে। এইদৰে মই লৰাই অতি কমেও 5-6 মিনিট মই এইদৰে মিক্স কৰি ল'ম। এতিয়া দেখিছেনে এই মিক্সাৰটো তৈয়াৰ হৈ গৈছে। এতিয়া মই 5 মিনিটমানৰ কাৰণে এইখিনি অকণমান থৈ দিম। তাৰপিছতে মই ইয়াৰ এটা এটাকৈ পিঠা ভাজি ল'ম। এতিয়া এখন কেৰাহীত মই সৰিয়হৰ তেল লৈ লৈছোঁ। আপোনালোকে ৰিফাইন তেল বা অন্য তেলতো বনাব পাৰিব। তেলখিনি এতিয়া গৰম হৈ গৈছে। মই জুই ফ্লেমটো এতিয়া কমাই দিম। যিহেতুকৈ মই সৰিয়হৰ তেলত বনাইছোঁ, সেইবাবে তেলখিনি মই অলপ ভালদৰে গৰম কৰি লৈছোঁ। আৰু এতিয়া জুই ফ্লেমটো মই কমত ৰাখি পিঠাকেইটা ভাজিম। এতিয়া মই এইদৰে এখন হেতা লৈ লৈছোঁ। এতিয়া হেতাখনে মই এটা এটাকৈ পিঠা তেলত দি যাম। পিঠাকেইটা ভাজোঁতে জুই ফ্লেমটো কমাই ল'ব, নহ'লে পিঠাবোৰ এটা চাইডে লগালগ দি আহিব। এতিয়া অকণমান সময় দি মই এইদৰে লুটিয়াই দিম। এতিয়া মই অকণমান সময়, অতি কমেও 2-3 মিনিটমান সময় মই কম জুইত পিঠাকেইটা থৈ দিম। কাৰণ পিঠাকেইটা বাহিৰ ফালৰ পৰা দেখিলে সিজা নিচিনা লাগিব, কিন্তু ভিতৰ চাইডটো নিসিজে। সেইকাৰণে অকণমান সময় জুইৰ ওপৰত থ'ব লাগিব। মই আৰু এটা পিঠা চাইডতে দি দিছোঁ। এইটো পিঠা মই এইদৰে লুটিয়াই দিছোঁ। মিনিটমান এইদৰে তেলত ৰখাৰ পিছত এতিয়া মই এটা পিঠা নমাই ৰাখিম। এতিয়া এইদৰে মই বাকীকেইটা পিঠাও এইদৰে মই ভাজি ল'ম।
ইয়াত দেখিছেনে আটাৰ পিঠাকেইটা ৰেডি হৈ গৈছে। দেখিবলৈও কিমান ধুনীয়া হৈছে আৰু খাবলৈও খুবেই ভাল হয়। ইয়াত মই ময়দা ব্যৱহাৰ নকৰাকৈ আটাৰে কিদৰে ইমান ধুনীয়াকৈ পিঠাটো বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ'টোত সম্পূৰ্ণৰূপে দেখা পালে। আৰু পিঠাকেইটা ভিতৰটো কিমান ধুনীয়াকৈ সিজিছে মই আপোনালোকক দেখাই দিছোঁ। এয়া চাওক, সম্পূৰ্ণৰূপে পিঠাটো ভিতৰ ফালে সিজি গৈছে। আশা কৰোঁ মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।